তেওঁক চাগে সকলোৱে চিনি পায়, কাৰণ তেওঁৰ নামঘৰত বহুত আগৰ পৰাই জড়িত হৈ আছিলে। তেওঁ কি হৈছিলে তেওঁ সকলো আপোনালোকৰ আগত বিৱৰি কৰোঁ। ঈশ্বৰৰ প্ৰশংসা হ'ল। সৰ্বপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰক ধন্যবাদ দিছোঁ, দ্বিতীয়তে ঈশ্বৰৰ অভিষিক্তজন আমাৰ মহান গুৰুজনাৰ লগতে গুৰুমাৰ চৰণত প্ৰণিপাত জনাইছোঁ, আৰু সকলো ৰাইজৰ চৰণত সেৱা জনাই মোৰ জীৱনৰ দায়িত্ব আৰম্ভ কৰিবলৈ লৈছোঁ। মই শ্ৰী দীপেন মোহন, ঘৰ চেপন ভলগুৰিৰ দোকান গাঁও। মোৰ 2011 চন মাহতে খুব পেটৰ বেমাৰ লাগি ভাত বা যিকোনো বস্তু খালে টয়লেট যাবলগীয়া হয়, সেয়েহে ভাল হ'বৰ কাৰণে নানা বেজ জ্ঞানী তন্ত্ৰ মন্ত্ৰ ৰচি তাবিজ ডক্টৰ দেখুৱাই ক'তো ভাল নোহোৱাত মোৰ নিজৰ মৰাণ পথলি গাঁৱত থকা সৰু ভিন্দৰ ঘৰত অসমীয়া দৰৱ খাবলৈ ল'লোঁ। তাতে বহুদিন থাকি গাঁৱলীয়া দৰৱ খায়ো ভাল নোহোৱাত ভিন্দৰ বন্ধু এজনে এই নামঘৰৰ কথা ক'লে। মোক ক'লে তাতে প্ৰাৰ্থনা কৰি বহুত মানুহ বেমাৰ ভাল পাইছে, এতিয়া মোৰ অৱস্থা বেয়া হৈ গৈ আছিল। পেটত গাঁৱলীয়া দৰৱ খোৱাৰ পাছত অত্যন্ত গেছ বাঢ়ি গ'ল, পেটৰ গেছত থাকিব নোৱাৰাৰ দৰে হয়, শৰীৰ ক্ষীণাই মৰু মৰু যেন অৱস্থা হ'ল। তেতিয়া প্ৰথমে মই 2012 চনত প্ৰাৰ্থনা ঘৰলৈ অকলে এবাৰ আহিলোঁ। নামঘৰত থাকি লঘোণ দিব লাগিব বুলি বুজাই দিলে। তেতিয়া ভিনদেউৰ লগত কোনোবা আহিছিল মই পাহৰিলোঁ। মোৰ শুকাই দেহাটো আনি নামঘৰত পেলাই থৈ গ'লোঁ। তেতিয়া মই খুব কান্দি কান্দি প্ৰাৰ্থনা কৰিলোঁ। লঘোণ শেষ হোৱাৰ পাছত ভিনদেউৰ ঘৰলৈ উভতি যোৱাত ভিনী বাইহঁতে অকণমান আচৰুৱা পালে, এইটোৱে খ্ৰীষ্টান ধৰ্ম ল'লে বুলি। এতিয়া আমাক গাঁৱৰ ৰাইজে কি ক'ব বুলি ভাবিলে। এইখিনি মই বুজি পাই মৰাণতে ৰুম এটা ভাড়া হিচাপে লৈ গুচি আহিলোঁ। প্ৰাৰ্থনা ঘৰলৈ আহিবলৈ ওচৰ হ'ব বুলি মই অহা যোৱা কৰি থাকিলোঁ। এদিন ধান ধোৱা দিনতে মই ৰুমত অকলে থাকি দুখ মনে প্ৰাৰ্থনা কৰিছিলোঁ। ৰাতি 12 বজাত প্ৰভু যীশুৱে মোৰ ৰুমত অহা গম পালোঁ, আৰু মোৰ ভৰিটো মূৰৰ পৰা ভৰিৰ তললৈকে চেঁচা আৰু কাৰেণ্ট মৰাৰ দৰে চুই দিলে। আৰু সেইদিনাই মই জীৱনত কোনোদিন কান্দি নোপোৱা সেয়া ভাবি কান্দিছিলোঁ। আৰু কিছু সময় পাছত প্ৰভু যীশু গুচি গ'ল। তাৰে পাছৰে পৰা ৰাতি হ'লে প্ৰায় 12 বাজিলে মই হোৱা দুৱাৰত কুকুৰিয়াই মই আছোঁ বুলি গম দিয়ে, আৰু তাৰ আগত মই মনৰ দুখত চুইচাইড কৰিম বুলি শ্লিপিং টেবলেট গোটাই লৈছিলোঁ। নামঘৰলৈ আহি থকাৰ পৰা গুৰুজনাই আশীৰ্বাদ কৰি দিয়াৰ পৰা বেমাৰ আজাৰ পৰা আৰু চুইচাইড কৰিম বুলি ভবা কথাবোৰ আঁতৰি গ'ল। ক্ৰমাত মই নামঘৰলৈ আহি থাকিবলৈ ধৰিলোঁ। মৰাণত কম্পিউটাৰ চেণ্টাৰ এটাত পঢ়িছিলোঁ আৰু শিকাইছিলোঁ, মাহত মুঠেই 1500 টকা দিয়ে। গুৰুজনাই এদিন হঠাৎ ক'লে, তাতো কাম কৰি থাক আৰু ইয়াতে প্ৰভুৰ কাম কৰি থাক, প্ৰভুৰ কৰ্মই যে পৃথিৱীত শ্ৰেষ্ঠ কৰ্ম এইখিনি বুজাই দিলে। এইখিনি বুজি পাই নামঘৰতে কম্পিউটাৰত টেষ্টিমনি বা সাক্ষ্যবিলাক বিজ্ঞান লগতে ক্ৰমাগতভাৱে ৰাইজৰ সেৱাৰ অৰ্থে দোকান প্ৰেছৰ যাৱতীয় কৰ্ম সমান্তৰালভাৱে সকলো কৰিবলোঁ। তেতিয়াই ককাইদেউ এক্সিডেণ্ট হৈ মৰাত মই ধৰ্ম লোৱা কাৰণে মৰিলে বুলি মোক গাঁৱৰ ঘৰৰ পৰা উলিয়াই মাৰি পেলাম বুলি উলিয়াই পঠাই দিলে। এতিয়া এনি যেন কি কৰিম খুব কান্দিছিলোঁ। এফালে সৰু সৰু ল'ৰা দুটা পঢ়াই দিব মৰিছে, দেৱপতিটোৰ চোতালত পৰি আছে কোনো গুচুৱে, আৰু তামোল পাণ দি নামঘৰত মাক খামাক ওলালে। কথাটো আমাৰ পৰিয়ালত বিদ্যুৎ ককাইদেৱে গম পালে, আৰু আগতে ক'বলৈ মোৰ ভয় লাগিছিল, এতিয়া ভয় নকৰি সকলো ৰাইজৰ আগত কৈ দিছোঁ। তেতিয়া মোক বিদ্যুৎ ককাইদেৱে আমি সকলোৱে তেওঁক ডাংকা বুলি কওঁ। ডাংকাই ক'লে,
তই সেইবোৰ এৰি ঘৰ আহ, আৰু নহ'লে একেবাৰে ঘৰৰ পৰা ওলাই গুচি যা, নহ'লে তোক মাৰি পেলাম। তেতিয়া মই ভয় আৰু দুখত প্ৰভুৱে মৰাৰ পৰা বচালে সেইটো মনত ৰাখি প্ৰভুক নেৰো বুলি সিদ্ধান্ত ল'লোঁ। ঘৰৰ পৰা ওলাই যা বুলি সময় দিছিল, নহ'লে যে মোক মাৰিব। এতিয়া ৰাতিয়ে ডাংগা অহা আগতেই দুখ আৰু ভয়ত মা আৰু বৌ ওচৰলৈ গৈ গাত সাহতি ধৰি কান্দি কান্দি শেষ বিদায় লৈ ৰাতিয়ে গোটেই ৰাস্তাটো কান্দি কান্দি আহিলে। প্ৰাৰ্থনা ঘৰত আহি মোৰ জীৱনটো কি হৈ গ'ল বুলি আগফালে একেডোখৰ জেগাতে বহি কান্দি কান্দি আকাশ ভাগি পৰা যেন লাগিছিল। তেনেকৈ দুখত প্ৰাৰ্থনা কৰোঁতে ওপৰৰ পৰা বগা পোহৰ আহি মই চকু মুদি থাকোঁতে মোৰ মূৰৰ ওচৰতে ৰৈ আছিল। এতিয়া আৰু মই বেছি কান্দিছিলোঁ। সময়ৰ গতি 2021 চনত অৰ্থাৎ মোৰ জীৱনলৈ ধুমুহা অহাৰ দৰে নানা পৰীক্ষা আহি গুৰুজনৰ অন্তত যোগ দিয়াৰ পাছতে ঈশ্বৰৰ আশীৰ্বাদ হেৰুৱাবলগীয়া হ'ল। দিন পাগৰি যোৱাৰ লগে লগে আশীৰ্বাদ হেৰুৱাৰ পাছতে নানা সমস্যাহে বাঢ়িবলৈ ধৰিলে। সেই সময়ত লকডাউনৰ পৰিস্থিতিত নামঘৰ বন্ধ হোৱাত লগতে গুৰুজনৰ ওপৰত মিছা অভিযোগেৰে কেইবাখনো কেছ জাপি দিয়াৰ ফলত সকলো পৰিৱেশ বিচ্ছিন্ন আৰু নিমাওমা হৈ পৰিল। সেই সময়ত গুৰুজনাৰ কৰোণা হোৱা বুলি মেডিকেলত থকা দিনৰ পৰা লগতে কেছ মোকৰ্দমাবিলাকত লাগি থকা অন্তত সকলো যেতিয়া ঘৰা ঘূৰি গ'ল, পৰিৱেশটো নিতাল মাৰি তেতিয়াই মই ঈশ্বৰৰ ওপৰত ভৰসা নকৰি কেনেকৈ চলিম, কি কৰিম এইবোৰ ভাবিয়ে দুখৰ সময়ত তেওঁৰ ওচৰত নাথাকি প্ৰাৰ্থনা গৃহৰ পৰা গুৰুজনাক নোপোৱাকৈ ওলাই গৈ ডিঙিৰ পৰা ৰঙলা খেতি কৰিবলৈ গৈ ডাঙৰ ঘূৰ ঘূৰ কৰি পেলালোঁ। কিয়নো 2014 চন মানতেই মৰাণ কয়লৰ কল্পনা বাইদেউৰ ঘৰত ল'ৰাৰ ভুটি পাতোঁতে তাতো ভুল হোৱাত একেই কাগজত মোৰ জন্ম দিয়া মাৰ ভিক্ষাতে চহী মাৰি ঈশ্বৰৰ কাৰণে মোৰ জীৱনটো উচৰ্গা কৰিছোঁ বুলি লিখা আছে। তথাপি মই সকলো পাহৰি আকৌ ভুল কৰি পেলালোঁ। আকৌ গুৰুমাক মই চুইচাইড কৰি দিওঁ বুলি কৈ ভুল কৰিলোঁ। প্ৰাৰ্থনা ঘৰৰ পৰা ওলাই যাওঁতে ওপৰৰ পৰা গুৰুজনাই দুখ মনেৰে মোক চাই আছিল বুলি গুৱাহাটীৰ অনামিকা বাই ক'লে। কিন্তু মই প্ৰথমবাৰ গালি খাই আকৌ গালি খোৱাৰ ভয়ত গুৰুজনাক ক'বলৈ ভয় লাগিল। গুৰুজনাক নকৈ ওলাই যোৱা আৰু অন্তত দুখ দিয়া এতিয়া মই নিজে পস্তাই আছোঁ। কিয়নো মই আশীৰ্বাদ হেৰুৱাই মানসিক শান্তি হেৰুৱাই পেলালোঁ। পৰীক্ষা আহিব বুলি আমাক ক'বলৈ আছোঁ, কিন্তু যেতিয়া নিজৰ জীৱনলৈ পৰীক্ষা আহে তেতিয়াহে গম পাইছোঁ কিমান কষ্ট হয়। যেনেকৈ দ্বিতীয় দুজন 28 বা 15 ওপৰত অবাধ্যতাৰ গুণে পাব লগা হওঁ, কিন্তু মই আজি তোমাক তেওঁৰ যি মই আজ্ঞা আৰু বিধি দিছোঁ সেই সকলোকে পালন কৰি সেইমতে কাৰ্য কৰিবলৈ যদি তুমি তোমাৰ ঈশ্বৰ জীৱৰ কাৰ্যলৈ কাম নিদিয়া, তেন্তে এই সকলো হাও তোমাৰ ওপৰত পৰিল আৰু পৰিব আৰু তোমাৰ ফলিয়াব। তুমি নগৰত হাও পাবা আৰু গাঁৱৰ ফুলে হাও পাবা, তোমাৰ পাচি আৰু তোমাৰ আটাগুৰি পচা পাতকৈও হাও পাব। তেনেকৈ মোৰ জীৱনলৈ যি হাও আহিল তাৰ বাবে থকা খোৱা কোনো শান্তি নাইকিয়া হ'ল আৰু লগতে চোলা এটা কিনিবলৈও পইচা নাইকিয়া হ'ল। যিকোনো কাম বা ব্যৱসায় এটা কৰিলেও যিমান নিজে চেষ্টা কৰিলেও সফল হ'ব পৰা নাই, ক'ত ক'ত থাকিব লগা হয়। সেয়েহে ঈশ্বৰৰ পৰা আশীৰ্বাদ হেৰুৱালে কেনেকুৱা কষ্ট হয় মোৰ জীৱনতে থলিয়াইছিল। সেয়েহে মই ঈশ্বৰৰ দেখাত আৰু গুৰুজনাৰ দেখাত যি পাপ অপৰাধ কৰিলোঁ সেইখিনি ক্ষমা ভিক্ষা মাগিছোঁ আৰু পুনৰাই মোক আশীৰ্বাদ কৰি দিব বুলি ইয়াৰ গুৰুজনাৰ চৰণত মই ক্ষমা ভিক্ষা মাগিছোঁ।